Hare Krishna चतुर्भुजा विष्णु नमस्तुते नमो नमः नमस्तुते
এ ধরি তুমি দুয়ো জয় বিজয় সভার মাঝে প্রবেশিলা আনন্দিত বৈকুণ্ঠর গৌরী তুমি জয় বিজয় এ হরি হে মাঝে প্রবেশিলা আনন্দিত মন এ হরি হে সভার মাঝে প্রবেশিলা আনন্দিত মন খোদা ভক্তি হৃদয়ত কৃষ্ণ নাম এ হরি হে আনন্দিত মনে সোনা বৈকুণ্ঠ ভবন আনন্দিত মনে সোনা বৈকুণ্ঠ ভবন পীত বস্ত্র পিন্ধি লয়া হাতে গদা ধৰি কুলসিত মনে চলা সভাৰ ভিতৰি পীত বস্ত্ৰ পিন্ধি লয়া হাতে গদা ধৰি কুলসিত মনে চলা সভাৰ ভিতৰি কুলসিত মনে চলা সভাৰ ভিতৰি জয় বিজয়ে হামু দুয়োক দেখি চক্ষু পকায় সহায় হে প্ৰভু সিটো দুজন বৈকুণ্ঠে ৰহিবাৰ যোগ্য নুহে তাৰা হব স্বভাৱে অসুৰ সেইকাৰণে হামু তাৰা হব ইটো স্থানে এৰি অসুৰত জন্ম লভিবৰ সাপ দিয়লো হে স্বামী উহি অপৰাধ ক্ষমা কৰি দুষ্ট দুয়োক দূৰহ কৰহ আৰ্যৰ ঈশ্বৰ কাৰণ্য বচন শুনি মনে গুণি লক্ষিক প্ৰভতি যে বলল হে প্ৰিয়ে কিছুদিন অন্তৰে হামু
তারা হবক সুহি অপরাধর প্রতিকার করবু জানি তুহ ক্রোধ সারহ পুত্ৰ স্বামীৰ বচনে লক্ষী ক্ৰুদ্ধ এৰি আনন্দৰ হল ই কথাৰেও ক হৰি গুণ গায়াকে চাৰি সিদ্ধৰ প্ৰৱেশ দেখ পুত্ৰ ঈশ্বৰ প্ৰকাৰে চাৰি সিদ্ধ প্ৰৱেশ কৰি বৈকুণ্ঠ চলাইছ আপোনাৰ দুখে মই যাওঁ অধোগতি প্ৰভুৰ চৰণে যেন ৰহুক ভকতি
পুত্ৰ এই বুলি জয় বিজয় চাৰি সিদ্ধৰ পাৱাৰ প্ৰণামী ৰহল ইকতাৰ হক তদন্তৰ এক প্ৰস্তুত কথা শুন এই অন্তজামে হৰি দাঁড়ে এখব বিতন্তে জানি লক্ষী সমে হাসি হাসি দাঁড় পাল দেখি চাৰি সিদ্ধে দণ্ডবত কৰি প্ৰণাম কৰিতে নহ'ল প্রভু জয় জয় জগন্নাথ করু প্রণাম জয় জয় ভব ভয় মোচন রাম তোমার শরণে জিতু পখয় শৰণ তৰ্জুগুণ নাম কৰো শ্ৰৱণ কীৰ্তন মুখ্যৰে মুখ্যকে প্ৰভু নুখোজো মাত নুখুজিবো আন বস্তু কি কৈবো সাক্ষাৎ তৰ্জুগুণ নাম কৰো কৰ্ণে থাকে ভৰি নিশ্চিন্তে শৰণ নাম নলয় তোমাৰি তোৰা দুয়োৰে হোক কল্যাণ এহি দুখ কৰিবো মই নিৰ্জন ব্ৰহ্মশাপ নকৰো চন্ন আছে পদে মোৰ প্ৰয়োজন কুমৰীও পুৰণি কথাক চিন্তি আছো মই আপোনাক আমাৰ পাশ কাষে লক্ষী তাহা নিবাৰিলা দুয়ো দেখি ক্ৰোধে বুলিলন্ত লক্ষী খাপি হৈক সুৰ তোৰা দুয়ো পাপী হেন জানি শুল্ক দুয়ো দৈত্য ভকতৰ ভয় আছে কৈত্য বৈৰভাৱে চিন্তিবাহা মোক অল্পকালে পাইবা এহি লোক আহে ভক্তমুনি সব অব তোৰা সবে এই স্থান এৰি নিজ স্থানে চল্লহ হামু নিজ মন্দিৰে যাওঁ সত্য সমাধিক লোক চাৰি সিদ্ধক আশ্বাস কৰে হৰে নিজ মন্দিৰে চলল চাৰি সিদ্ধ নিজ স্থানে চলল তদন্তৰে দোহো পাৰিষদ হিত হয়া বৈকুণ্ঠ সম্পূৰ্ণ পৰিহৰি অধমুখে ৰহল তদন্তৰে ধিতিৰ গৰ্ভে গৈয়া জনমৰ ধল ভকতৰ ভগৱন্ত তুমি জনাৰে জন তুমি জনাৰ জন হিৰণাইক বীৰ সভালে মাজে চলি যোৱা আনন্দিত মন সভালে মাজে চলি যোৱা আনন্দিত
খিলা দেবরাজ শোভারভি তরে হরিয়ে শোভারভি তরে এ হরি রাম এক নাম সঙ্গে শুনে দেবগণ আনন্দিত মনে হরিয়ে আনন্দিত মনে হে হরি রাম এক প্রবেখিলা দেবরাজ সঙ্গে পত্নী আর হরিয় আনন্দিত মনে এ হরি রাম এক নাম অশ্বিনী কুমারক সাহিদে বলল বিলম্ব নকৰি যুদ্ধৰ কাৰণে আহিলো মই চাৰিকাপুৰী মোৰ সমান যুদ্ধ দুধ দুধ কতো বিচাৰি নাপায় ইন্দ্ৰৰ পাশে আহিলো এই ঠাই যদি শকতি আছে তলত এক সময় না তো সরকাপুর দিয়া করক কতর অসুৰৰ ৰৈচন
গৰ্ভবাণী শুনি দিওঁতে তত্ত্বকালে গৈ ইন্দ্ৰৰ সমীপ পাই বুলিতে লাগল। পাত্ৰমন্ত্ৰী পোনা কৰ্ণপাতি সমাজত আছে যতজন ভমি ভমি ফুৰে যিটো বিচাৰিয়া বিৰসীটো পাৰে নেকি লব সিংহাসন কোন দৈত্য সিটোজন চীনা হৈব সেইখন বৰ্জহানি পঠাম জমঘৰ বাচি বাচি লোৱা হৰ অসুৰ অকণ কৰা দৰ বেৰি ধৰি মাৰি বাজত পুত্ৰ দেৱৰাজৰ ঈশ্বৰ বাণী শুনি নৰকৰলৈ মহাৰম্ভৰে যুদ্ধক্ষেত্ৰে চলল। দেবগণ গৰ্ব কৰ কেনে ভংগ দিয়া নপলাইবি আজি ঘূৰণে দুৰ্জন ঐক্যনে থাকি স্বৰ্গপুৰ ভঞ্জ হব অৰ্মিতক ভণ্ড হবনৰ আজু হন্তে সুখ সাৰ দুখ স্বৰ্গপুৰ হৰিয়া ভাঞ্জাই বনিবু যন্ত্ৰণা ভুঞ্জিবি অমিত কৰি হবে বিষয়া ভুঞ্জিবি পুতা খালে ৰাখি তোক যন্ত্ৰণা ভুঞ্জিবি নাহি গাব দুখ মোৰ লাইবু স্বৰ্গপুৰ বানাচাৰ বুলি নিন্দে যতে কখৰ কত জানো জ্ঞান দেৱৰাস আপোনাৰ নাপালে বীৰ নোৱাৰি বোলো সত্যবান পুত্ৰ ঈশ্বৰ প্ৰকাৰে তৰ্জি কৰি দুয়োবিধে ঘোৰ সমৰ কৰিতে লাগল।
আহি আছে ইটো স্বৰ্গপুৰ বনচৰ হৈয়া কেনে স্বৰ্গ কৱা জন্তু হেন দিনে ৰাতি বনে বনে বা ৰস্থকৰ যুদ্ধ যত শক্তি আছে ফণিতে গুৰাও আজি জমা কাকো ভয় দেখাও অভক্ত বরুণ না পলাবি রণেরি পরম দুর্জন লই বুঝিনি স্বর্গপুর রাজসিংহাসন স্বর্গপুরের অধিকারী দৈত্যজয় রাজন গইলি তাই ভাইরাস যুদ্ধায়েরি ওহি গদার পাহাড়ে পাঠামি জনপুর সত্য হৈ গ'ল দুয়োজনে ঘৰৰ সমৰ কৰিল তৰুণে ঘৰটা মুঠিতে কাটে হিৰণ্যকে বৰণকচ আহি যাব লগা বাৰে বাৰে গব্য বাক্য বুল দুমতি আমাক চিনিতে তোৰ নাহিকে শক্তি তোৰ বাহুবল মই জানি আছো ভালে জানি একবাৰ ৰাখি দিব। আজি তোক পালে জমকালে ৰহ ৰহ এইবাৰ আৰু ৰক্ষা নাই মাতিব নালাগে। সত্য হৈ বুলি দুয়োজনে ঘৰৰ সমৰ কৰিল এই বাইরাজ কর্প করিয়াছ জানি শুনি আমার হাতে যাইবি জমাপুর কহিমতে দুয়োজনে সমৰ কৰি দৈত্যৰ সৰস্বত সৈতান পাৰি তৰুণ ভংগ দিয়া কল দেখি বায়ু ৰাজৰ সাবধান ওই এ অধম দত্ত বর্ণক ভঙ্গ করি তার সাহ পাউলি আব মুহুর গায়ে দুখ নাহি ওহি পারে তুহাক্ক জমা পুরা পথাও জানি সাবধানে সমর করহ রহ শুনাই রে ক্ষুদ্রমতি বায়ুরাজ গইলি তৈ যুদ্ধরি মুক্ক চিনয় নাহি সত্য হৈ বুলি দুয়োজনে ঘৰৰ সমৰ এহি কৰিল গদার পাহাড়ে পাঠামি জমাপুর দুয়োৰো শৰৰ সন্ধানে অন্ধকাৰ বেল দিন ৰাতি জানয় নাই মহাপৰাক্ৰমী সন্ধানে কোন মন্দমতি অসুর দুর্মতি নিজ গর্ব করি হর আগে গর্ব করি পাশে রনয়েরি নপলাইবি হুয়া কাটর স্বর্গর সিংহাসন দেবতা যে রাজন জানি আছ তই ভালে জানি শুনি কেনে আইলি হস্থানে লোক পাইল খালে উহি বজ্রগায়ে টুক জম পুরয় পঠাব ধর অস্ত কর যুদ্ধ ধান নটু উহি বজ্রগায়ে পঠাম শুনাই রে পুনন্দর কর্প পরিহার আখ কেনে কল হরে নাহি সেনাপতি নাহি যুদ্ধপতি নাম মত পর্যথ থাকি স্বর্গপুর আমাক নদ পকাছিয়া পুনবলক শুন হিত কথা ন কবি অনথা
সত্য দৈত্যৰ হেন বচন শুনি ইন্দ্ৰকায় সহায় নাহি হাতে বৰ্জ্য ধৰি অসুৰৰ হাতে ক'ব দিয়ক বৰ্জ্যৰ চোতে অসুৰ অচেতন হৈ পৰল ওহি বুলি দুয়োবীৰে সমৰ কৰিলে সামান্য হয়া কৰ অত অহংকাৰ বৰ পাৰিলাই গদাৰ পহাৰাজি দেবু জমাপুরে থাক না ভাবিবি চিরদিন স্বর্গভিলাষ আজির সময় হইব জমাপুরে বা ইন্দ্ৰ কি কলি হেৰ অসুৰ দুৰ্জন আজি মোৰ হাতে তোৰ নাহি কেৰ নাভাবিবি মই ইন্দ্ৰে যুদ্ধ কৰিবৰে উহি বজ্ৰঘাই তোক পঠাম জমক কুবুধি ঘটিল তোৰ সোণৰে দুৰ্মতি মোৰা ভয়ে কম্পি আছে মোৰ আগে দৈত্যগণ কোন বস্তু হয় এক এক কৰি আজি পঠাম পুত্ৰ হিমতে দুয়োবীৰে মহাকপে যুদ্ধ কৰল এহো কাহাকো দিনয় নাই তোৰ অস্ত্ৰচুতে সঘনে অগ্নিবাদ হয় দৈত্যক জিনিতে নপাৰি ইন্দ্ৰ মহাভয় হইয়া যে বলল কি দুৰ্জয় অবীৰ ভালেতো বায়ু বৰুণ যুদ্ধ এৰি পলাও ইয়াৰ পিছত অব্ব কোন স্বৰ্গ কিনিল নেকি? তাহাক বধ মুহি বজ্ৰঘায়ে তাহাক জমপুৰে পঠাও ইহাত পৰে আন উপায় নাই কোন দুষ্ট দুৰাচাৰ আর রক্ষা নাই মোর হাতে তৈ যাবি জমথা ধরস্ত কর যুদ্ধ হইয়া সাবধান নতুহি বজ্রঘায়ে পঠাম জমথা আরে তোরা গপ্প বাক্য শুনি আছ তই ভাল কৰি মোৰ হাতে আজি তোৰ যাবি জমপুরে উহি গদার পথামি জমপুর পুত্ৰ দৈত্যৰ পোহৰ সহিতে নাপাৰি দেৱগণৰ স্বৰ্গ এৰি পলাল সভার মাঝে প্রবেশিলা সাগর মহা হত আনন্দিত মনে চলা সভার ভিতর আনন্দিত মনে চলা সভার ভিতর
যে চলি যোৱা আনন্দিত মনে তুমি আনন্দিত মনে তদন্তৰে ধৈৰ্যে কাহাক ভ্ৰান্ত নাপায়। পুত্ৰ সাগৰৰ মুখে চনবাণী শুনি দৈত্য পলয়ৰ মেঘ যেন গৰ্জি জৈছে বিষ্ণুক বিচাৰি চলিছে তাত এক কহ চলি যাই হিৰণ্যক বিষ্ণুক বিচাৰি হৰি ৰাম নারায়ণ নারায়ণ খাটিছু মাধৱ প্ৰাণৰ বান্ধৱ ভকতি ৰমিয়া দিয়া সুখতো দুখতো লওঁ তোমাৰ নাম কৰিবা অধমক দয়া খাটিছু এই মতে নাৰদ হৰিগুণ গায়া পথে চলাইছে ওই সময়ে দৈত্যেশ্বৰ আহি তথা মিলল নাৰদৰ মুখে হৰি নাম শুনি দৈত্যই যে বলল নারায়ণ নারায়ণ নারায়ণ
সর হরিক লাগি দুহু পাতালপুরে সল্লহ বরায় রূপে হরি পৃথিবীর উদ্ধার হেতু তৈতে আশ্রয় জানি দুহু কর্তরে সল্লহ বিলম্ব ভইল তাহাক লাগ পাওবে নাহি নারায়ণ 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 অত দৈত্যে এসন প্রকারে গর্জি পাতালপুরক লাগি চল বরাহ স্বরূপৰি নিজ অংশে অবতৰি তুমি প্রভু ভৈলায় অবতারয়ে বরাহ স্বরূপ ধৰি নিজ অংশে অবতৰি তুমি প্রভু হইলায় অবতারয়ে তুমি প্রভু অবতরি বরা রূপে হরি তুমি জগতরে অতি নারায়ণ হে বরা স্বরূপ ধরি নিজ অংশে অবতরি তুমি প্রভু হইলায় অবতারয়ে ভিনা ধে তাকে নাও ফিরতা ভিনা হে তা তা হে হে তাকে নাও ফিরতা ভিনা হে হিৰণ্যক্ষ বীৰ পাতালপুৰে চলল পাতালপুৰে গয়া বৰাহক দেখি যাব লল কর্মাই দিছিল ভূমি আর মুকা লাগিয়া আরে কোনে নিব খুঁজে মুকা নুপুজিয়া তাহাক ধরিয়া মই জীবন্তে মারিবু এই কলরিয়া ব্রাহ্মণ আমার ভূমি চুরি করি লইয়া দেখো আজু জৈতে যাবি জৈতে খেলব কহাক সারো পুনাহি দায়িত্বে হেমাত্ম কি করিতে পারবি
হকুমে হর করহ পাছে তোহার রক্ত বুদপু পুত্ৰ এইবুলি দুয়োবীৰে ঘোৰ খবৰ কৰে হদু হয় হয় যদি অনায়েরি অনায়ন করহ কি ঘড়ি হে এই বুলি জগতই সৰূপ বৰা দৈত্যে বৰাসকল আমি গদা পহা কৰিলো হৰি গদা ঘাঁহ কাটি কৰি এৰাওলো এই হে দেখতে সর এর আগে তো গপ্প বানি বলো ওহি দন্তর অগ্রে তোহার হিয়া বিদরবু পুত্ৰ সেইবুলি দুয়োবীৰে ঘোৰ খবৰ কৰিলো প্ৰচণ্ড যুদ্ধ কৰি হিৰণ্যক্ষৰ হিয়া বিদালো দেখো